নমস্কাৰ, আজি মই আপোনালোকলৈ লৈ আনিছোঁ এটা ইউনিক ৰেচিপি আৰু সেয়া হৈছে কাচকলৰ সৈতে ডিমৰ কাৰী। কাচকল দুটা ধুই লৈ দুটুকুৰা মাজতে দুটুকুৰা কাটি ল'লোঁ, বিলাহী ল'লোঁ, পকা বিলাহী 4টা আৰু ডিম ল'লোঁ 4টা। এয়া মই 2জন মানুহৰ কাৰণে বনাইছোঁ। আপোনালোকে যদি সৰহ সংখ্যক মানুহৰ বাবে বনায় তেতিয়াহ'লে কাচকল আৰু বিলাহীৰ পৰিমাণটো বঢ়াই দিব। আৰু একেবাৰে সহজ আৰু সোৱাদ লগা এটা ৰেচিপি হয় আৰু একদমেই চিম্পল, কাৰণ আমি যেনেকৈ এগ কাৰী বনাওঁ আলুৰ সৈতে, ইয়াত যেনিবা আলুৰ ঠাইত আমি কি কৰিছোঁ, কাচকল দিছোঁ। মই ভাবিছোঁ যে চাগে আপোনালোকে এনেকৈ খোৱা নাই, বহুত কিছুমানে খাবও পাৰে, মই নাজানো, কাৰণ মই নিজেই আইডিয়া কৰি পেলাই এনেকৈ বনাই চাইছিলোঁ। আৰু এইফালে পিঁয়াজ কাটি ল'লোঁ 3টা, আদা নহৰু থেতালি ল'লোঁ, জলকীয়া 3টা ল'লোঁ আৰু ডিম বাকলি গুচাই ল'লোঁ। জ্বলা বেছি লাগিলে মানে আপোনালোকে কি কৰিব, জ্বলাৰ পৰিমাণটো বঢ়াই দিব। আৰু ডিমকেইটা মাজে মাজে মিহি মিহিকৈ মই এনেকৈ অকিয়াই ল'লোঁ চুৰি এখনেৰে, আৰু হালধি নিমখ দি এনেকৈ আগতীয়াকৈ সানি লৈছোঁ, কাৰণ মই ডিমকেইটা ফ্ৰাই কৰিম। আৰু একেবাৰে সহজ ৰেচিপিবিলাক আপোনালোকে যদি চাই থাকিব বিচাৰে মোৰ চেনেলত, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, তেতিয়া আপোনালোকে ভিডিঅ'জবিলাক পাই থাকিব, ন'টিফিকেশ্যনছ গৈ থাকিব। আৰু কাচকলৰ বাকলি গুচাই ল'লোঁ, বাকলিৰ সৈতে যিহেতু মই বইল কৰিছিলোঁ, বাকলি গুচাই লৈ বিলাহী আৰু কাচকল এখন ফৰ্কৰ সহায়ত তেনেকৈ পিটিকি ল'লোঁ। এতিয়া মিঠাতেল গৰম হ'বলৈ দিলোঁ কেৰাহীত, ৰিফাইনত নবনাব, মিঠাতেলতহে বনাব। আৰু একেলগে মই তেলখিনি সৰহকৈ দি দিছোঁ, যাতে ডিমকেইটা কাঢ়ি লোৱাৰ পিছত কেৰাহীৰ পৰা মই সেইখিনি তেলতে কাৰীখন বনাব পাৰোঁ। আৰু ডিমখিনি হালধীয়াকৈ ৰঙচুৱাকৈ ভজাৰ পিছত মই কাঢ়ি ল'লোঁ এনেকৈ। আপোনালোকে ভিডিঅ'টো চাগে অলৰেডি আপোনালোকে গম পাইছেই মই কেনেকৈ বনাইছোঁ। আৰু পিঁয়াজখিনি, জলকীয়াখিনি আৰু খুন্দি লোৱা থেতালি লোৱা আদা আৰু নহৰু, মই প্ৰায় আদা নহৰুৱে ব্যৱহাৰ কৰোঁ এনেকুৱাবিলাক বস্তুত, মছলা একেবাৰে এভইড কৰোঁ। সৰুতেহে মছলা খাই ভাল লাগিছিলে, আজিকালি কিন্তু এনেকৈ সহজ আৰু চিম্পলকৈ একো মছলা ব্যৱহাৰ নকৰাকৈ বনালেহে খাই মই বেছি ভাল পাওঁ। আন্দাজমতে হালধি প্ৰায় 1 টিস্পুন হালধি দিব, 1 টিস্পুন নিমখ। মই হালধি আৰু নিমখৰ পৰিমাণ এইফালে দিলোঁ কাশ্মীৰী লাল মিৰ্চ। হালধি আৰু নিমখৰ পৰিমাণ কি কৈছিলোঁ আপোনালোকক মই একদম একজেক্ট এমাউণ্টটো নকওঁ, কাৰণ কেলৈ এইটো আচলতে আপোনালোকে কিমানখিনি কাৰী বনাইছে বা ৰেচিপিটো কিমান পৰিমাণৰ বনাইছে তাৰ ওপৰত ডিপেণ্ড কৰে। আপোনালোকে যদি 10জনৰ কাৰণে বনায়তো সিমানখিনি হালধি নিমখ দিলে নহ'ব, গতিকে হালধি নিমখ একেবাৰে আন্দাজমতে দি দিলে হৈ গ'ল। আৰু এয়া পিটিকি লোৱা বিলাহী আৰু কাচকলখিনি মই ইয়াত এনেকৈ দি দিলোঁ। আপোনালোকে নিশ্চয় মন কৰিছে, আমিতো আলুৰ লগত ডিমৰ দম বনালেও এনেকৈয়ে বনাওঁ, আলুখিনি অলপমান পিটিকি লোৱাৰ দৰে কৰোঁ, এনেকৈয়ে ভাজোঁ, একেবাৰে ছেইম ৰেচিপি, জাষ্ট আমি আলুৰ ঠাইত কাচকল বা আপোনালোকে কি কয় পোৰা কল বুলি ক'ব পাৰে ৰিপ্লেচ কৰিছোঁ। আৰু এনেকৈ পানী দি দিলোঁ, অলপমান ভাজি ল'লোঁ 10 মিনিটমান সময়, 10 মিনিট নহয় 7 মিনিটমান সময় ভাজি ল'লোঁ। তেলখিনি অকণমান বিৰিঙাৰ পিছত মই পানী দিলোঁ, পানী দিয়াৰ পিছত এয়া দিলোঁ ডিম 4টা। আৰু বহুত ধুনীয়া গোন্ধ আহিছে আদা নহৰুৰ সমান মছলাৰ যি গোন্ধ সেয়া হ'ব নোৱাৰে, বেলেগ মছলাই আনিব নোৱাৰে। তাৰপিছত দেখিছে 10 মিনিটমান সময় উতল অহাৰ পিছত কাচকলৰ অকণমান ৰং আহিছে, আৰু এইটো আমি মানে নহা কৰিব নোৱাৰোঁ। মই অলৰেডি কাশ্মীৰী লাল মিৰ্চ অকণমান দিছোঁ, যাতে একদম মদৰুৱা হৈ নাযায়, কাৰণ কাচকলৰটো অকণমান ৰং থাকিবই। আৰু শেষত মই জালুক দিলোঁ, ধনিয়া নাছিলে জালুককে দি থ'লোঁ, আপোনালোকে গোন্ধৰ কাৰণে ধনিয়া থাকিলে ধনিয়া ব্যৱহাৰ কৰিব। আৰু মই আজি ৰুটিৰ লগত পৰিৱেশন কৰিছোঁ, ৰাতি যিহেতু ৰুটি খাওঁ, গতিকে ৰুটিৰ লগত খাই ভাল লাগে, আৰু গৰম ভাতৰ লগত খাইতো আৰু বেছি ভাল লাগিব। এয়াই হৈছে আজিৰ কমপ্লিট ৰেচিপিটো। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব, যিসকলে আলু নাখায় বা যাৰ চুগাৰ আছে তেওঁলোকে আলু এভইড কৰে, এইটো ৰেচিপি আপোনালোকে ট্ৰাই কৰিব পাৰে। থেংক ইউ।